মোৰ ঘৰৰ বন্ধু বান্ধৱীসকল, কেনে আছে তোমালোকে? আশা কৰোঁ সকলোৱে ভালে আছে আৰু ভালে থাকিব। আজি আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ টুৰ ছ'চিয়লজি চেপ্টাৰ টু, চোৱা নামটো চাইছোৱা, প্ৰাথমিক অৱধাৰণা। কিছুমানে এনেকুৱা কমেণ্ট কৰে, জানানে, থাম্বনেইলত লিখি দিয়াৰ পিছতো কমেণ্টত আহে সেইটো চেপ্টাৰটোৰ নাম কি। ইকনমিক্সৰ এটা চেপ্টাৰ আছিল তথ্য সংগ্ৰহ, সেইটোত গতিকে তোমালোকে চাই লোৱা, ইয়াতো দি আছে নামটো আৰু থাম্বনেইলতো দি দিম, গতিকে ভালকৈ চাই ল'বা। চাই লোৱা প্ৰথম কুৱেশ্যনটো, দৃঢ় কৰি আজি কুৱেশ্যনটো আলোচনা কৰি দিওঁ, আৰু যদি ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে চাব পাৰা। ছ'চিয়লজিৰ চেপ্টাৰ 6 দিয়া হৈছে ইতিমধ্যে, তোমালোকে সেইটো চাই ল'ব পাৰা। অৰ্থাৎ ছ'চিয়লজিৰ দুটা পাৰ্ট দেখুৱাইছে ইয়াত, পাৰ্ট 1 পাৰ্ট 2। গতিকে পাৰ্ট 2ৰ 1 নম্বৰ চেপ্টাৰটো দিয়া হৈছে, তোমালোকে চাই ল'ব পাৰা। এতিয়া আমি 2 নম্বৰ চেপ্টাৰটো দি আছোঁ, প্ৰথম পাৰ্টৰ একক পৰিয়াল কি। একক পৰিয়াল বুজি শুনি কৰিবা অলপ। একক পৰিয়াল সৰু পৰিয়ালত য'ত স্বামী স্ত্ৰী আৰু তেওঁলোকৰ অবিবাহিত ল'ৰা ছোৱালী বসবাস কৰে। একক পৰিয়াল অৰ্থাৎ যাক আমি বেলেগ বুলি কওঁ এই ভাষাত। চোৱা তাৰপিছৰ কুৱেশ্যনটো আছে, সামাজিক প্ৰতিমান কি। সৰ্বসাধাৰণে বা সমূহৰ সদস্যবৰ্গই, সৰ্বসাধাৰণ বা সমূহৰ সদস্যবৰ্গই আশা কৰা যিবোৰ আচৰণ বা কৰ্মৰ নীতি, সেইবোৰক সামাজিক প্ৰতিমান বুলি কোৱা হয়। অৰ্থাৎ সমাজৰ মানুহে, সৰ্বসাধাৰণ মানুহে আশা কৰা যিবোৰ আচৰণ বা কৰ্মৰ নীতি, সেইবোৰক সামাজিক প্ৰতিমান বুলি কোৱা হয়। সামাজিক প্ৰমূল্য কি, 3 নম্বৰ কুৱেশ্যনটো চোৱা। ইয়াৰ এনচাৰ হ'ব, সামাজিক প্ৰমূল্যৰ অৰ্থ হ'ল সমাজৰ সৰ্বসাধাৰণ মানুহে যিকোনো সামাজিক কাৰ্যকলাপ বা পদ্ধতিৰ উপকাৰিতা বা শুদ্ধতাৰ বিষয়ে থকা সামূহিক ধাৰণা। তাৰপিছৰ কুৱেশ্যনটো চোৱা, শুদ্ধ উত্তৰটো বাছি উলিওৱা। বিবাহ হৈছে এক প্ৰথা, সংস্থা, পৰম্পৰা। এইটো এটা সংস্থা বুলি কৈছে, বিবাহ হৈছে এটা সংস্থা। আচলতে এইটো পৰম্পৰা বা প্ৰথা বুলি ক'লেও ভুল নহয়, কিন্তু এইটো আগৰে পৰা চলি আহিছে বিবাহটো। যেতিয়া আগৰে পৰা বিবাহটো নকৰিলেহেঁতেন তেনেহ'লে কেনেকৈ চলিলেহেঁতেন মানুহে, তোমালোকে ভাবাচোন। তাৰপিছৰ কুৱেশ্যনটো চোৱা, প্ৰাথমিকসমূহৰ এটা উদাহৰণ দিয়া। প্ৰাথমিকসমূহৰ পৰিয়াল, দ্বিতীয়সমূহৰ এটা উদাহৰণ দিয়া। ৰাজনৈতিক দল বা সমাজ বুলি ক'ব ক'লেও ভুল নহয়। মুখামুখি সম্পৰ্ক, প্ৰাথমিকসমূহ নে দ্বিতীয়সমূহৰ ঘটনাৰ এটা প্ৰধান বৈশিষ্ট্য। এনচাৰ লিখিবা প্ৰাথমিক। জন্মৰ জৰিয়তে লাভ কৰা পৰিস্থিতি কি বোলা হয়, জন্মপ্ৰদত্ত পৰিস্থিতি। ব্যক্তিগত প্ৰচেষ্টাৰ জৰিয়তে লাভ কৰা পৰিস্থিতি কি বোলা হয়, এনচাৰ লিখিবা স্বলব্ধ পৰিস্থিতি। ভূমিকা কি, ভূমিকা হ'ল পৰিস্থিতিৰ ফলস্বৰূপ এক নিৰ্দিষ্ট পদত অধিষ্ঠিত ব্যক্তিয়ে সেই পদৰ দায়িত্ব আৰু কৰ্তব্যসমূহ সুচাৰুৰূপে পালন কৰা কাৰ্যকে ভূমিকা বুলি কোৱা হয়। কাৰ্ল মাৰ্ক্সে আগবঢ়োৱা প্ৰধান অৱধাৰণা দুটা কি, এনচাৰ লিখিবা কাৰ্ল মাৰ্ক্সৰ মতে সমাজতত্ত্বৰ দুটা প্ৰধান অৱধাৰণা হৈছে শ্ৰেণী আৰু শ্ৰেণী সংঘৰ্ষ। উপস্থিতি কি, কেইবাকাৰৰ অলপ টান টাইপৰ হয়, যদি তোমালোকে ভালকৈ মনত ৰাখিবলৈ চেষ্টা কৰিবা। আগতে আমি পাইছোঁ পৰিস্থিতি, কিন্তু এতিয়া আছে চোৱা প্ৰস্থিতি, উপস্থিতি। ইয়াৰ প্ৰকাৰসমূহ পৰিস্থিতি কি, ইয়াৰ সূত্ৰটো চোৱা, প্ৰস্তুতি হৈছে ভূমিকাৰ ভিত্তিত লাভ কৰা সামাজিক স্থান। ভূমিকা গুৰুত্বৰ ভিত্তিত লাভ কৰা সামাজিক স্থান, যেনে সমাজৰ মুৰব্বীজন, ভূমিকা গুৰুত্বৰ ভিত্তিত কি স্থান পায়। এই 2 প্ৰকাৰৰ হ'ব পাৰে, জন্ম প্ৰদত্ত পৰিস্থিতি অৰ্থাৎ জন্মৰ দ্বাৰা এটা ডাঙৰ মানুহৰ নিচিনা এটা স্থান লাভ কৰা, আৰু স্বলব্ধ পৰিস্থিতি অৰ্থাৎ নিজৰ দক্ষতাৰে লাভ কৰা পৰিস্থিতি। চোৱা, ই মাইল দৌৰখেইম আগবঢ়োৱা অৱধাৰণা দুটা কি, ই মাইল আৰু দৌৰখেইমে আগবঢ়োৱা দুটা অৱধাৰণাৰ কথা কৈছে। ই মাইল দৌৰখেইমে আগবঢ়োৱা অৱধাৰণা দুটা হ'ল সামাজিক সংহতি, এজন মানুহৰ নাম দিছে, এইটো মনত ৰাখিবলৈ চেষ্টা কৰা। ই মাইল দৌৰখেইমে এজন মানুহৰ নাম, এই মানুহজনে দুটা অৱধাৰণা দিছে, সেইটো হ'ল সামাজিক সংহতি। সংহতি মানে একতা, সামাজিক বিবেক সম্পৰ্ক, প্ৰাথমিকসমূহ সমূহ আৰু ৰচনাধৰ্মী প্ৰশ্নোত্তৰ, অৰ্থাৎ অলপ ডাঙৰ টাইপৰ হয় অলপ সেইবোৰতকৈ যিবোৰ আলোচনা কৰিলোঁ। চোৱা, প্ৰাথমিকসমূহ কি,
প্ৰাথমিক সমূহ বুলিলে কম সংখ্যক বাহিৰে গঠিত এই ক্ষুদ্ৰ সমূহক বুজায়, য'ত ব্যক্তিসকলৰ মাজত মুখামুখি তথা আন্তৰিকতাপূৰ্ণ সম্পৰ্ক থাকে। পৰিয়াল, গাঁও আদি প্ৰাথমিকসমূহৰ উদাহৰণ। দ্বিতীয়সমূহ কি? লিখিবা, দ্বিতীয়সমূহ তুলনামূলকভাৱে বৃহৎ আকাৰৰ। ই আনুষ্ঠানিক আৰু নৈবৰ্তিক সম্পৰ্কৰে গঠিত। পৰাশালী, চৰকাৰী কাৰ্যালয়, চিকিৎসালয় আদি দ্বিতীয়সমূহৰ উদাহৰণ। তাৰপিছত কোৱেশ্যনটো চোৱা, অৱধাৰণা কি? শিক্ষাৰ শাখা হিচাপে প্ৰতিটো বিষয়ত কিছুমান বিশেষ অৰ্থ থকা শব্দ সম্ভাৰৰ বিকাশ ঘটে। সমাজতত্ত্বও ইয়াৰ ব্যতিক্ৰম নহয়। প্ৰাক আধুনিক যুগৰ পৰা আধুনিক যুগলৈ সমাজক সমাজ জীৱনত যিবোৰ বিকাশ ঘটিছিল, সেই পৰিৱৰ্তনৰ প্ৰকৃতি উপযুক্তভাৱে স্বীকৃত কৰিবলৈ সমাজ বিজ্ঞানীসকলৰ চিন্তাত নতুন নতুন শব্দৰ উন্মেষ ঘটিছিল আৰু ইয়াৰ ফলশ্ৰুতিতেই বহুতো নতুন অৱধাৰণাই গঢ় লৈ উঠিছিল। এনে অৱধাৰণাবোৰ হৈছে মূলতঃ সমাজক বুজি পাবৰ বাবে সমাজতত্ত্বই অৱলম্বন কৰাৰ বিভিন্ন পন্থাস্বৰূপ। এই অৱধাৰণাবোৰ হৈছে সমাজক বুজি পোৱাৰ মূল চাবি কাঠি। মনত ৰাখিবলৈ চেষ্টা কৰিবা, এইখিনি হয় আনচাৰ যিখিনি স্ক্ৰীণত দেখুৱাই দি আছোঁ। চোৱা, এইখিনি হয় ইয়াৰ আনচাৰ। মনত ৰাখিবলৈ চেষ্টা কৰিবা, এই এডবোৰ একেবাৰে বেকাৰ আহি থাকে, বেকাৰ ফালতু টাইপৰ ভাই। চোৱা, তাৰপিছত কোৱেশ্যনটো চোৱা, সংৰচনাত্মক কাৰ্যাত্মকতাবাদী দৃষ্টিভংগী কি? দ্বিতীয় মহাযুদ্ধৰ পিছৰ সময়ছোৱাত সমাজতত্ত্বত সংৰচনাত্মক কাৰ্যাত্মকবাদী দৃষ্টিভংগীৰ বিশেষ প্ৰভাৱ পৰিছিল। তেওঁলোকৰ মতে সমাজ হৈছে মিলিজুলি থকা এক জনসমষ্টি। এই দৃষ্টিভংগীৰ সমৰ্থকসকলে সমাজক এটা জীৱদেহৰ লগত তুলনা কৰিছিল। যিদৰে জীৱদেহ এটাৰ বিভিন্ন অংগবোৰৰ মাজত থকা সু সম্পৰ্কই জীৱদেহটি জীয়াই ৰাখে, ই মাইল দুৰ্ঘেইমে এই দৃষ্টিভংগীৰ মুখ্য পৃষ্ঠপোষক আছিল। দ্বিতীয় মহাযুদ্ধ কেতিয়া হৈছিল তোমালোকে নিশ্চয় জানা, 1939 চনত, অৰ্থাৎ 1939। চোৱা, তাৰপিছত কোৱেশ্যনটো চোৱা, সংঘৰ্ষ সিদ্ধান্ত কি? সংঘৰ্ষ মানে কাজিয়াৰ নিচিনা হ'ব। চোৱা, সংঘৰ্ষ সিদ্ধান্ত অনুসৰি সমাজ প্ৰকৃততে সংঘৰ্ষধৰ্মী। কাৰ্ল মাৰ্ক্সৰ দ্বাৰা প্ৰভাৱিত সংঘৰ্ষ সিদ্ধান্তৰ চিন্তাবিদসকলৰ মতে সমাজৰ সকলো স্তৰতে সংঘৰ্ষৰ উপস্থিতি দেখা পোৱা যায়। তাৰপিছৰ কোৱেশ্যনটো চোৱা, সামাজিকসমূহ কি? সামাজিকসমূহৰ বৈশিষ্ট্যবোৰ কি কি? এনচাৰ লিখিবা, সামাজিকসমূহে এনে এটা জনসমষ্টিক বুজায় যি জনসমষ্টিৰ ব্যক্তিসকলে পৰস্পৰ ক্ৰিয়া প্ৰক্ৰিয়াৰ প্ৰতি সচেতন হৈ তেওঁলোকৰ মাজতে কিছুমান অৰ্থপূৰ্ণ কাৰ্যকলাপ সম্পন্ন কৰি থাকে। সামাজিকসমূহৰ বৈশিষ্ট্যসমূহ হ'ল, সমূহৰ সদস্যসকলৰ মাজত অৰ্থপূৰ্ণ সম্পৰ্ক থাকে। এনে অৰ্থপূৰ্ণ সম্পৰ্কে নেৰা নেপেৰাকৈ চলি থাকে। সমূহৰ সদস্যসকলৰ মাজত আমি ভাৱ ৱিফলিং থাকে। আমি ভাৱ, আমি ঐ মানে আমি ফিলিং মানে ভাৱ, নিজৰ মাজত থকা ভাৱ সমূহ। তাৰপিছত কোৱেশ্যন পইণ্টটো চোৱা, ঘৰ নম্বৰ কোৱেশ্যনটো কোৱেশ্যন নহয় পইণ্টটো, সমূহৰ সদস্যসকলে উমৈহতীয়া প্ৰতিমান আৰু মূল্যবোধ গ্ৰহণ কৰে। সমূহৰ সংগ্ৰাহকৰণ কৰিব পৰা সংৰচনা থাকে। এই পইণ্টকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিবা, মনত ৰাখি ভালকৈ মনত ৰাখিবা। এইবোৰ তাৰমানে অলপ কম টাইপৰ বুজাৰ বস্তু। প্ৰাথমিক আৰু দ্বিতীয়সমূহৰ মাজত পাৰ্থক্য লিখা। প্ৰাথমিকসমূহ আৰু দ্বিতীয়সমূহৰ মাজত থকা কিছুমান পাৰ্থক্য তলত দিয়াৰ ধৰণে আলোচনা কৰিব পাৰি। চোৱা, এক নম্বৰত আছে বা ক নম্বৰত, প্ৰাথমিকসমূহৰ আকাৰ সৰু, দ্বিতীয়সমূহ বৃহৎ আকৃতিৰ। প্ৰাথমিকসমূহৰ আকাৰ সাধাৰণতে কম সংখ্যক সদস্যৰহে গঠিত, যেনে পৰিয়াল। আনহাতে দ্বিতীয়সমূহৰ সদস্য সংখ্যা সৰহ হোৱা দেখা যায়, যেনে কোনো এটা সংঘ বা সমিতিত পৰিচালনাৰ তুলনাত অধিক সদস্য অন্তৰ্ভুক্ত হৈ থাকিব। তাৰমানে প্ৰাথমিক যিটো সমূহ ইয়াৰ আকাৰ সৰু বুলি ক'বা, দ্বিতীয়তে বৃহৎসমূহৰ আকাৰ সৰু বুলি ক'বা, ইয়াৰ ডাঙৰ বুলি ক'বা। প্ৰাথমিকসমূহৰ জনসংখ্যাৰ হাৰ কম থাকে, যেনে পৰিয়াল। আনহাতে দ্বিতীয়সমূহৰ জনসংখ্যা বেছি থাকে, যেনে এটা ৰাজনৈতিক দলৰ কথা ক'বা, ৰাজনৈতিক দলৰ সদস্যসমূহ। তাৰপিছত কোৱেশ্যনটো চোৱা, কোৱেশ্যন নহয় পইণ্ট, খ নম্বৰ, প্ৰাথমিকসমূহৰ সদস্যসকলৰ সম্পৰ্কক মুখামুখি সম্পৰ্কৰ আখ্যা দিয়া হৈছে। প্ৰাথমিক যিটো আছে এইটো মুখামুখিভাৱে আমি কথা পাতোঁ বা মুখামুখিভাৱে সকলো কথা বা বতৰা অন্য কাম হয়।
কারণ ইয়াৰ সদস্যসকলে ভৌতিক খান্দিত লাভ কৰাৰ সুবিধা আছে। আনহাতে দ্বিতীয় সমূহৰ সদস্যসকলক আনুষ্ঠানিক সম্পৰ্কই সমবেত কৰে। তাৰপিছত পইণ্ট চোৱা, প্ৰাথমিক সমূহৰ সদস্যসকলৰ সাময়িক স্বাৰ্থ পূৰণৰ বাবে সজাগ, আনহাতে দ্বিতীয় সমূহৰ সদস্যসকলৰ মাজত ব্যক্তি স্বাৰ্থত নিহিত হৈ থাকে। ঘনবৰ্ড চোৱা, প্ৰাথমিক সমূহৰ সদস্যসকলৰ সামাজিক পৰিস্থিতি সাধাৰণতে বয়স আৰু জন্মৰ ওপৰত নিৰ্ভৰশীল। এইক্ষেত্ৰত ব্যক্তিৰ ভূমিকাই বিশেষ প্ৰাধান্য লাভ কৰা দেখা যায়। নাজা, আনহাতে দ্বিতীয় সমূহৰ সদস্যসকলৰ পৰিস্থিতি পুটিয়া বাবে ব্যক্তিৰ ভূমিকাৰ ওপৰতে নিৰ্ভৰ কৰে। তাৰপিছত কোৱেশ্যনটো চোৱা, অন্তঃসমূহ কি? অন্তঃসমূহৰ উদাহৰণ দিয়া। মানুহে যেতিয়া কিছুমান নিৰ্দিষ্ট সমূহৰ লগত সংগতি ৰাখি নিজকে পৰিচয় দিয়ে, তেনেসমূহক অন্তঃসমূহ বোলে। আমি আমাৰ বা নিজৰ বুলি ভবা মনোভাৱে অন্তঃসমূহ গঢ়ি উঠাৰ মূল ভিত্তি। এদল ছাত্ৰই যেতিয়া তেওঁলোকে পৰা বিদ্যালয়খনৰ ছাত্ৰৰূপে পৰিচয় দিয়ে, তেতিয়া এটা অন্তঃসমূহ গঢ়ি উঠে। তাৰপিছত কোৱেশ্যনটো চোৱা, বহীসমূহ কি? বহীসমূহৰ উদাহৰণ দিয়া। এনচাৰ লিখিবা, যিসকল অন্তঃসমূহৰ সদস্য নহয় তেওঁলোকে বহীসমূহৰ সদস্য। অন্তঃসমূহ আমি ভাৱৰ দ্বাৰা প্ৰভাৱিত হোৱাৰ বিপৰীতে বহীসমূহ সিহঁত ভাৱৰ দ্বাৰা প্ৰভাৱিত। উদাহৰণস্বৰূপে আমি ভাৰতীয় এইটো অন্তঃসমূহৰ উদাহৰণ হোৱাৰ বিপৰীতে সিহঁত আমেৰিকান বহীসমূহৰ উদাহৰণ। তাৰপিছত কোৱেশ্যনটো হ'ল, প্ৰসংগসমূহ কি? প্ৰসংগসমূহ কি? উদাহৰণ দিয়া। এইবোৰত বা আমি আগতে ব্যৱহাৰ কৰিছিলোঁ, এতিয়া আমি এইবোৰো তাৰমানে সূত্ৰবোৰ পাই আছোঁ। দেখোন, প্ৰসংগসমূহক অনুকৰণীয়সমূহ বুলি ক'ব পাৰি। যেতিয়া কোনো এটা সমূহে আন এটা সমূহৰ আদৰ্শগত আগত ৰাখি নিজৰ সমূহৰ মানদণ্ড উন্নত কৰিবলৈ চেষ্টা কৰে, তেতিয়া অনুকৰণীয়সমূহ আন এটা আনৰ সমূহৰ বাবে প্ৰসংগ কৰে। সমূহ মানে প্ৰশংসা কৰা, আনৰ গুণ। সমূহ মানে গুণৰ তুলনাৰ নিচিনা হৈছে ইয়াত। আনৰ আচাৰ ব্যৱহাৰ গুণ এইবোৰ তাৰমানে প্ৰশংসা কৰাকে ইয়াত বুজাইছে। প্ৰসংগ প্ৰশংসা মানে ভাল কৰা বা বেয়া প্ৰশংসা কৰা একেই। তাৰমানে অনুকৰণ, অনুকৰণ মানে আনৰ আনক দেখি কোনো এটা কাৰ্য কৰা বা আনক অনুসৰণ কৰা। আনে যেনেকুৱা কৰে ময়ো তেনেকুৱা কৰোঁ, তেনেকুৱা অৱস্থাকে বুজাইছে। চোৱা, তাৰপিছত অলপ আছে, ইংৰাজ শাসনৰ সময়ত বহুতো মধ্যবিত্ত ভাৰতীয় ইংৰাজৰ জীৱন ধাৰণ পদ্ধতি, আচাৰ ব্যৱহাৰ আদি অনুকৰণ কৰিবলৈ চেষ্টা কৰিছিল। এই অৰ্থত আকাংক্ষিত ব্যক্তিসকলৰ বাবে ইংৰাজসকল প্ৰসংগসমূহ আছিল। চোৱা, মই কৈছোঁ নহয় আনক অনুসৰণ কৰে, আনে যেনেকুৱা কৰে তেনেকুৱা কৰণে কৰিব বিচাৰে, তাকে ইয়াত কৈছে। চোৱা, সমনীয়াসমূহ কি? সমনীয়া একেলগতা, একে সমান, একেলগে থকা মানুহৰ নিজ কথা বুজাব পাৰে। সাধাৰণতে সম বয়সীয়া ব্যক্তিৰে অথবা উমৈহতীয়া ব্যক্তিৰ সদস্যৰ সমনীয়াসমূহ সংগঠিত হয়। ই এক প্ৰকাৰৰ প্ৰাথমিক সমূহ। সামাজিক স্তৰীকৰণ, সমাজত থকা বিভিন্ন স্তৰৰ কথা ইয়াত ক'ব পাৰে। চোৱা, সামাজিক স্তৰীকৰণ হৈছে এটা সামাজিক প্ৰক্ৰিয়া য'ত সমাজখনৰ জনসাধাৰণৰ পদানুক্ৰম অনুসৰি পদক্ষীক্ৰম অনুসৰি সজোৱা হয়। যেনে এক দুই তিন ক্ৰম অনুসৰি একেলগৰ পৰা তেনেকুৱা হৈছে, সৰুৰ পৰা ডাঙৰলৈ। চোৱা, পদানুক্ৰমীসমূহ উচ্চ নিচ হিচাপে কিছুমান সামাজিক স্থানত ভাগ কৰা হয়, যাৰ ফলত কিছুমান লোকে আন কিছুমানৰ তুলনাত অধিক সন্মান, সুবিধা আৰু আকাংক্ষা লাভ কৰে। অৰ্থাৎ সামাজিক স্তৰীকৰণে সমাজত থকা ব্যক্তি বা গোটবোৰৰ মাজত থকা অসমতা বা বৈষম্যক বুজায়। সকলো সমাজতে দেখা পোৱা এনে অসমতাৰ ভিত্তিতে সমাজত স্তৰীকৰণ ঘটে, আৰু এইটো ঘটোৱা একেবাৰে বেয়াও নহয়। দৰহাল তুমি এজন বহু ভাল ছাত্ৰ, একেবাৰে 90ৰ ওপৰত পাৰ্চেণ্ট পাইছা, দৰহাল তোমাক এটা চাকৰি দিয়া হ'ব। তেতিয়া এজন ছাত্ৰ আছে যিজনে নেকি একেবাৰে নকল কৰে, বছৰত এবাৰ পঢ়িবলৈ নহ'ব, চিকৰ খাই সকলো বেয়া ব্যৱহাৰ, তেওঁ ফেইল কৰিছে, তেতিয়া কি তেওঁক চাকৰি দিবনে তোমাক চাকৰি দিব? তোমাৰ সন্মানটো নিশ্চয় তাত বেছি হ'ব লাগিবই। গতিকে এইটো থকা আমি সিমান বেয়া বুলি নাভাবোঁ। চোৱা, যদি এইটো নকৰিলেহেঁতেন, যদি সকলোকে তাৰপিছতো সমান সুবিধা সুযোগ বা সন্মান দিলেহেঁতেন, তেনেহ'লে বেছিভাগ মানুহে কাম নকৰি কাম নকৰাকৈ থাকিলেহেঁতেন। বুজি পাইছা নিশ্চয়? তাৰপিছত কোৱেশ্যনটো চোৱা, মানৱ সমাজত কেই প্ৰকাৰৰ স্তৰীকৰণ দেখা পোৱা যায়? এনচাৰ লিখিব, মানৱ সমাজত চাৰি প্ৰকাৰৰ স্তৰীকৰণ পদ্ধতি দেখা পোৱা যায়। সেইবোৰ হ'ল ডাক প্ৰথা,
এইবোৰ আগতে শুনিছিলোঁ ক্লাছ টেনত থাকোঁতে সমাজ বিজ্ঞানত আছিল। ডাক প্ৰথা, জাতি প্ৰথা, চেষ্ট, এইটো নতুনকৈ শুনিলোঁ। শ্ৰেণী প্ৰথা, এইটো শুনিছিলোঁ। চোৱা, এইকেইটা প্ৰথা তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা। মানৱ সমাজৰ চাৰিপাশৰ স্তৰীকৰণ পদ্ধতি দেখা পোৱা যায়, সেইবোৰ লিখা, সেইবোৰ আহিব পাৰে পৰীক্ষাত। তাৰপিছত কৈছোঁ চোৱা, জাতি ব্যৱস্থা ভিডিঅ' ভিত্তিত সামাজিক স্তৰীকৰণ কেনেকৈ ঘটে আলোচনা কৰা। ভাৰতীয় সমাজত জাতিভিত্তিক স্তৰীকৰণ ঘটা দেখা যায়। জাতিভিত্তিক স্তৰীকৰণত এজন ব্যক্তিৰ স্থান তেওঁৰ জন্মৰ ওপৰত নিৰ্ভৰ কৰে, অৰ্থাৎ ব্যক্তিয়ে সামাজিক উপস্থিতি লাভ কৰে জন্মসূত্ৰে, অৰ্থাৎ সন্মান উপস্থিতিৰ কথা কৈছে, ইয়াত সন্মানৰ কথা কৈছে। উদাহৰণস্বৰূপে ব্ৰাহ্মণৰ ঘৰত জন্ম লাভ কৰিবলৈ কৰিলে সেই ব্ৰাহ্মণ হয় আৰু সেই অনুসৰি সমাজত উচ্চ স্থান লাভ কৰে। এইটো প্ৰথম অৱস্থাত আচলতে সঁচা হ'ব পাৰে, কিন্তু ব্ৰাহ্মণৰ ঘৰত জন্ম লাভ কৰিছে বাবে ব্ৰাহ্মণ নহয়, মই জানো নহয়। এজন শিক্ষকৰ ঘৰত জন্ম হৈছে বুলি তেওঁ শিক্ষক নহয়, এজন খেতিয়কৰ ঘৰত জন্ম হৈছে বুলি তেওঁ খেতিয়ক হ'ব নোৱাৰে। যেনে আবুল APJ আব্দুল কালাম আজাদ, এজন নাৱৰীয়া মাজিৰ ঘৰত জন্ম হৈছিল, কিন্তু তেওঁ বৈজ্ঞানিক তেনেহ'লে কি হ'ল? এইটো শোকত প্ৰশ্ন হয়নে নহয় তোমালোকে কোৱা? আচলতে এইবোৰ আগৰ নিয়মটো আছিল নহয়, অলপ দি দিছে। চোৱা, তাৰপিছত সেয়েহে জাতিভিত্তিক স্তৰীকৰণক বন্ধ স্তৰীকৰণ বোলা হয়। পৰম্পৰাগতভাৱে ভাৰতৰ জাতি সংৰচনাৰ প্ৰতিটো স্থান পবিত্ৰ অপবিত্ৰ ধাৰণাৰে সংজ্ঞাবদ্ধ কৰা হয়। ভাৰতত স্তৰীকৰণৰ শীৰ্ষস্থানত থকা ব্ৰাহ্মণসকল সকলোতকৈ বেছি পবিত্ৰ আৰু পঞ্চমসকল সকলোতকৈ স্থানীয় হিচাপে পৰিগণিত হৈছিল। চোৱা, তাৰপিছত কোৱেশ্যনটো, শ্ৰেণীভিত্তিক স্তৰীকৰণ কি আলোচনা কৰা। শ্ৰেণীভিত্তিক স্তৰীকৰণ আধুনিক সমাজবোৰত দেখা পোৱা যায়। কাৰ্ল মাৰ্ক্সৰ মতে উৎপাদনৰ আহিলা কেন্দ্ৰ কৰিয়ে সমাজত শ্ৰেণী সৃষ্টি হয়। শ্ৰেণী হেপ্স আৰু নথকা শ্ৰেণী মেক্স এইবাৰে জীৱন সুবিধা ওপৰত ভিত্তি কৰি শ্ৰেণীৰ সৃষ্টি হয় বুলি ভাবিছিল। পৃথিৱীৰ সকলো সমাজতে শ্ৰেণীৰ সৃষ্টি হোৱা দেখা যায়। এই শ্ৰেণীবিলাকৰ মাজেৰে সামাজিক অসমতা প্ৰকাশ পায়। এনে শ্ৰেণীভিত্তিক স্তৰীকৰণ মুক্ত ই ব্যক্তিৰ স্বলব্ধ গুণাগুণৰ ওপৰত প্ৰতিষ্ঠিত, অৰ্থাৎ কোনো ব্যক্তিয়ে স্বলব্ধ জ্ঞানৰ যোগেদি সহজে এটা নিম্ন শ্ৰেণীৰ পৰা এটা উচ্চ শ্ৰেণীলৈ যাব পাৰে। চ' তাৰপিছতে কোৱেশ্যনটো আছে, জন্ম প্ৰদত্ত উপস্থিতি কি? আনচাৰ লিখিবা, জন্ম প্ৰদত্ত উপস্থিতি হৈছে এটা সামাজিক স্থান যিটো ব্যক্তিয়ে জন্মসূত্ৰে লাভ কৰে। জন্মপ্ৰদত্ত উপস্থিতিৰ উমৈহতীয়া আধাৰবোৰ হ'ল বায়ু, জাতি, স্বজন আদি। পৰম্পৰাগতভাৱে সমাজত মানুহে জন্মপ্ৰদত্ত উপস্থিতিৰে চিনাকি হয়। তাৰপিছত কৈছোঁ চোৱা, স্বলব্ধ উপস্থিতি কি? আনচাৰ লিখিবা, স্বলব্ধ উপস্থিতি ব্যক্তিয়ে ব্যক্তিগত সমাৰ্থ বা চেষ্টাৰ জৰিয়তে লাভ কৰে। সাধাৰণতে শিক্ষাগত অৰ্হতা, ব্যক্তিগত নিপুণতা আদিয়ে হ'ল স্বলব্ধ উপস্থিতিৰ আধাৰ। আধুনিক সমাজত স্বলব্ধ উপস্থিতি দেখা পোৱা যায়। তাৰপিছত কৈছোঁ চোৱা, ভূমিকা কি? ভূমিকা মানে আৰম্ভ বুলিও ক'ব পাৰি। ভূমিকা হ'ল পৰিস্থিতিৰ ফলস্বৰূপে এক নিৰ্দিষ্ট পদত উদ্দেশিত ব্যক্তিয়ে সেই পদৰ দায়িত্ব আৰু কৰ্তব্যসমূহৰ সুচাৰুৰূপে পালন কৰি যোৱা কাৰ্যকে ভূমিকা বুলি কোৱা হয়, ভূমিকা বা গুৰুত্ব। চ' তাৰপিছত কৈছোঁটো হ'ল, ভূমিকা সমস্যয় বা ভূমিকা সমষ্টি কি? একেজন ব্যক্তিয়ে একে সময়তে বা সাময়িকভাৱে বহু ধৰণৰ ভূমিকা পালন কৰি থাকিব পাৰে। যেনে এজন ব্যক্তিয়ে পৰিয়ালৰ মুৰব্বী আৰু গাঁৱতো হ'ব পাৰে। চ' তাৰপিছত ভূমিকা সংঘৰ্ষ কি? দুটা বা ততোধিক পৰিস্থিতি অনুযায়ী ভূমিকাসমূহৰ মাজত থকা অসংগতিকে ভূমিকা সংঘৰ্ষ বুলি কোৱা হয়। কৈছে দুটা বা ততোধিক পৰিস্থিতি মানে গুণাগুণৰ কথা কৈছে, অনুযায়ী ভূমিকাসমূহৰ মাজত থকা অসংগতিকে ভূমিকা সংঘৰ্ষ মানে বেয়া কাজিয়াৰ নিচিনা হয়, সংঘৰ্ষ বোলা হয়। দুটা বা ততোধিক ভূমিকাৰ বিপৰীত প্ৰত্যাশাৰ বাবেই ভূমিকা সংঘৰ্ষ উদ্ভৱ হয়। উদাহৰণস্বৰূপে এগৰাকী চাকৰিয়ালৰ নাৰীয়ে কৰ্মস্থানত এটা বেলেগ ভূমিকা পালন কৰিব লগা হয় আৰু ঘৰত পত্নীক মাতৃ হিচাপে এটা বেলেগ ভূমিকা পালন কৰিব লগা হয়, যাৰ ফলত ভূমিকা সংঘৰ্ষৰ উৎপত্তি হয়। তাৰপিছত কৈছোঁ চোৱা, ভূমিকা আৰু উপস্থিতিৰ পৰিৱৰ্তন ঘটেনে? এতিয়া আৰু কেনেকৈ ইয়াৰ পৰিৱৰ্তন ঘটে আলোচনা কৰা। চোৱা, ভূমিকাৰ উপস্থিতি কেতিয়াও স্থিৰ বা অপৰিৱৰ্তনীয় নহয়। এই সময়ত ব্যক্তিয়ে লিংগভিত্তিক ভূমিকা পালন কৰিছিল। সাধাৰণতে ভাৰতীয় পৰিয়ালত
পুৰুষে উপাৰ্জনকাৰী ভূমিকা পালন কৰাৰ বিপৰীতে নাৰীয়ে ঘৰ ধৰোতাৰ ভূমিকা পালন কৰিছিল, এইটো সঁচা এতিয়াও চলি আছে, কিছুমান সমাজত চলা নাই। তাৰমানে কি নাৰীসকলক উপাৰ্জন কৰিবলৈ দিয়া হয়, এইটো আচলতে ঠিক নহয় মোৰ হিচাপত। পুৰুষী হৈছোঁ, পুৰুষৰে উপাৰ্জন কৰিব লাগিব, নাৰীয়ে ঘৰত থাকি সেইবোৰ ৰন্ধা বঢ়া সকলো কৰি খোৱালেই যথেষ্ট, চোৱা। কিন্তু আজিৰ সমাজত মহিলাসকলে কেৱল ঘৰ ধৰোতাৰ ভূমিকা পালন নকৰে, বৰং মহিলাসকলে উপাৰ্জনকাৰীৰ ভূমিকা পালন কৰে। তেওঁলোকে চাকৰি কৰে কৰে বা কিবা কৰি কৰে সেইটো আলাদা, কিন্তু ডাইৰেক্ট ঠেলা চলোৱা, ৰিক্সা চলোৱা, গাড়ী চলোৱা সেইবোৰ আচলতে ঠিক নহয়, চোৱা। সেইবোৰ কৰিবলৈ নিদিওঁ, ময়ে কেতিয়াও নিদিওঁ, চোৱা। এনেদৰে ভূমিকাৰ পৰিৱৰ্তন হয় আৰু ভূমিকাৰ পৰিৱৰ্তনৰ লগে লগে পৰিস্থিতিৰো পৰিৱৰ্তন হয়, কাৰণ ভূমিকা আৰু পৰিস্থিতি এটা আনটোৰ লগত জড়িত। সমাজ পৰিৱৰ্তনশীল, ব্যক্তি আৰু সমাজৰ মাজত আন্তঃসম্পৰ্ক থাকে। এই আন্তঃসম্পৰ্কৰ প্ৰক্ৰিয়াৰে ব্যক্তিয়ে পৰিৱৰ্তিত সামাজিক ভূমিকাক বুজি পায় আৰু অনুমান কৰিব পাৰে। এনেদৰে সমাজৰ পৰিৱৰ্তনৰ লগত খাপ খুৱাই ব্যক্তিয়ে নিজৰ ভূমিকাৰ পৰিৱৰ্তন কৰে, এনেদৰে ভূমিকাৰ পৰিৱৰ্তন ঘটে। তাৰপিছত কৈছোঁ হ'ল সামাজিক নিয়ন্ত্ৰণ কি, আঞ্চলিক বা সামাজিক নিয়ন্ত্ৰণ সম্পৰ্কে কাৰ্যাত্মকবাদী বা সংঘৰ্ষ সিদ্ধান্তৰ চিন্তাবিদসকলৰ দৃষ্টিভংগী বেলেগ বেলেগ। কাৰ্যাত্মকবাদীসকলৰ মতে সামাজিক নিয়ন্ত্ৰণ হৈছে শক্তি প্ৰয়োগৰে ব্যক্তি আৰু সমূহক নিয়ন্ত্ৰণ কৰা, সামাজিক শৃংখলাক মূল্য আৰু বিশেষ আৰ্হিৰে নিয়োজিত কৰা। আনহাতে সংঘৰ্ষ সিদ্ধান্তৰ চিন্তাবিদসকলৰ মতে সামাজিক নিয়ন্ত্ৰণ হৈছে সমাজৰ প্ৰভাৱশালী শ্ৰেণীৰ দুৰ্বল শ্ৰেণীৰ ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰিবলৈ ব্যৱহাৰ কৰা কিছুমান কৌশল মাত্ৰ। তাৰপিছত কৈছিলোঁ হ'ল সামাজিক নিয়ন্ত্ৰণ কেই প্ৰকাৰৰ আৰু কি কি। সামাজিক নিয়ন্ত্ৰণ মূলতঃ দুই প্ৰকাৰৰ, চোৱা, প্ৰকাৰ দুটা, আনুষ্ঠানিক সামাজিক নিয়ন্ত্ৰণ আৰু অনানুষ্ঠানিক সামাজিক নিয়ন্ত্ৰণ। তোমালোকে নিশ্চয় আনুষ্ঠানিক অনানুষ্ঠানিক শিক্ষা পাইছা, যদি পোৱা নাই তেনেহ'লে ক্লাছ ইলেভেনৰ অৰ্থাৎ তোমালোকৰ ক্লাছৰ যিটো প্ৰথম চেপ্টাৰ আছে সেইটো চেপ্টাৰত যোৱা, আনুষ্ঠানিক শিক্ষা অনানুষ্ঠানিক শিক্ষা নহয় সকলো পাই যাবা একেবাৰে। এডুকেশ্যনৰ হিচাপে ইতিমধ্যে তিনিটাৰ নিচিনা দিয়া হৈছে, চাই ল'ব পাৰা। আনুষ্ঠানিক সামাজিক নিয়ন্ত্ৰণ কি আৰু অনানুষ্ঠানিক সামাজিক নিয়ন্ত্ৰণ কি, চোৱা। নিয়ন্ত্ৰণৰ বাবে যেতিয়া আইনভুক্ত শৃংখলিত আৰু আনুষ্ঠানিক কৌশল ব্যৱহাৰ কৰা হয় তেতিয়া তাক আনুষ্ঠানিক নিয়ন্ত্ৰণ ৰূপে জনা যায়। আইন, আদালতত, ৰাষ্ট্ৰ আদিবোৰ আনুষ্ঠানিক সামাজিক নিয়ন্ত্ৰণৰ প্ৰতিনিধি। আনহাতে প্ৰত্যেক সমাজতে কিছুমান প্ৰচলিত ৰীতি নীতি, প্ৰথা পৰম্পৰা আদি থাকে। এইবোৰ পৰম্পৰাগতভাৱে চলি আহিছে আৰু মানুহে এইবোৰৰ প্ৰতি সামান্য প্ৰদৰ্শন কৰে। এনেকৈ পৰম্পৰাগতভাৱে চলি অহা ৰীতি নীতি প্ৰথা আদিৰ যোগেদিও সামাজিক নিয়ন্ত্ৰণ সম্ভৱ। এনে নিয়ন্ত্ৰণক অনানুষ্ঠানিক নিয়ন্ত্ৰণ বোলে। পৰিয়াল, ধৰ্ম আদি এনে নিয়ন্ত্ৰণৰ প্ৰতিনিধিস্বৰূপ। অনুশাসন কি? অনুশাসন পুৰস্কাৰ অথবা শাস্তিৰ এটা মাধ্যম যি সামাজিক প্ৰত্যাশিত ব্যৱহাৰক পুনৰ শক্তি প্ৰদান কৰে। তাৰপিছত কিন্তু হ'ল বিপথগামী ব্যৱহাৰ কি, চোৱা। বিপথগামী ব্যৱহাৰ হৈছে এনে এক ব্যৱহাৰ যি ব্যৱহাৰ সামাজিক প্ৰতিমানৰ বৰ বিপৰীতে দাবিত হয় বা কোনো সামাজিক সমূহৰ মূল্যৰ বিৰুদ্ধে কাম কৰে। তাৰপিছত চোৱা, তলদিয়াবোৰ চমুটোকা লিখা, এনচে লিখিবা, ভূমিকা, সমষ্টি, সামাজিক পৰিস্থিতি, সামাজিক সংৰচনা, সামাজিক প্ৰতিমান, সমুদায় ইত্যাদি। ভূমিকা, ভূমিকাৰ বিষয়ে চমুটোকা লিখিবলৈ দিছে, চোৱা। ভূমিকা হ'ল পৰিস্থিতিৰ ফলস্বৰূপ এক নিৰ্দিষ্ট পদত প্ৰতিষ্ঠিত ব্যক্তিয়ে সেই পদৰ দায়িত্ব আৰু কৰ্তব্যসমূহ সুচাৰুৰূপে পালন কৰি যোৱা কাৰ্যকে ভূমিকা বুলি কোৱা হয়। ভূমিকাক ৰোল বুলি কোৱা হয়, নিয়ম বুলি কোৱা হয়, চোৱা। উদাহৰণস্বৰূপে প্ৰধান শিক্ষকৰ যি পৰিস্থিতিৰ তাৰ লগত কিছুমান সকীয়া দায়িত্বগত ক্ষমতা আৰু অধিকাৰ আছে, এইবোৰ কেনেকৈ পালন কৰিব লাগে এই বিষয়ে বিভাগীয় কৰ্তৃপক্ষ তথা সমাজৰ এটা সাধাৰণ ধাৰণা আছে। এই ধাৰণা অনুযায়ী প্ৰধান শিক্ষকে তেওঁৰ যি দায়িত্ব আৰু কৰ্তব্য পালন কৰে সেইটোক তেওঁৰ ভূমিকা বুলি কোৱা হয়। আকৌ এজন ব্যক্তি সেই সময়তে এইখিনি লিখিলে হৈ যাব, এইখিনি আৰু লিখিব নালাগে, চোৱা। তাৰপিছত চোৱা, সামাজিক পৰিস্থিতি। সমাজৰ সদস্য হিচাপে মানুহৰ সামাজিক জীৱনত যিবিলাক কাম কাজ সম্পাদনা কৰে সেইবিলাকৰ বিনিময়ত একো একোটা সামাজিক স্থান লাভ কৰিবলৈ সক্ষম হয়। মানুহে সমাজত লাভ কৰা এই স্থানকে সমাজশাস্ত্ৰত পৰিস্থিতি বোলে। মেক আইভাৰ আৰু বেজৰ মতে পৰিস্থিতি হৈছে একোজন ব্যক্তিৰ সামাজিক স্থান যি স্থানৰ জৰিয়তে তেওঁ সাধাৰণ মানুহৰ পৰা আদৰ সন্মান লাভ কৰিব পাৰে। উদাহৰণস্বৰূপে যদি আমি পৰিয়াল বা সংৰচনাৰ প্ৰতি লক্ষ্য কৰোঁ তাত দেখিম যে ইয়াত মুখিয়াল, পিতৃ মাতৃ, ককাই ভাই আদি কিছুমান পদ আছে যিবোৰ সৌকীয়া স্থান আছে, যেনে মুখিয়াল বা পিতৃ মাতৃগৰাকীৰ স্থান বাকীবোৰ লক্ষ্য পদৰ স্থানতকৈ উচ্চতম, সেই অনুপাতে তেওঁলোকৰ দায়িত্ব, কৰ্তব্য, ক্ষমতা আৰু অধিকাৰৰ পাৰ্থক্য থাকে।
সেইদৰেই তোমালোকে লিখি ল'লে এইখিনি লিখিব পাৰা, নিলিখিলে নিলিখিলেও হৈ যাব। চোৱা এইখিনি লিখিবা, সেইদৰে প্ৰত্যেক সামাজিকসমূহতে এনে কিছুমান পদ আছে যিবোৰ পদৰ তুলনামূলক স্থান আছে, এই স্থানসমূহক উপস্থিতি বুলি কোৱা হয়। তাৰপিছত কিন্তু চোৱা, সামাজিক সংৰচনা সমাজৰ বিভিন্ন অংগ যেনে পৰিয়াল, গীৰ্জা, পৰিয়াল, গীৰ্জা, সম্প্ৰদায় ইত্যাদিৰে গঠিত অন্তঃ সম্পৰ্কৰ গাঁথনিয়েই সামাজিক সংৰচনা। সামাজিক সংৰচনা এক অমৃত প্ৰক্ৰিয়া মাথোন যি প্ৰক্ৰিয়া সমাজৰ বাহিক ৰেহ ৰূপক নিৰ্দেশিত কৰে। সমূহ সংস্থা, সমিতি ইত্যাদি বিলাক সামাজিক সংৰচনাৰ একক স্বৰূপ। জৈৱিক দেহৰ তুলনাৰে সামাজিক সংৰচনাৰ বিষয়ে ভালদৰে বুজিব পাৰি। জৈৱিক দেহ হাত, ভৰি, চকু, কাণ, মুখ আদি বিভিন্ন অংগ প্ৰত্যংগৰে গঠিত হোৱাৰ দৰে সামাজিক সংৰচনাৰ অৱস্থিত সমাজৰ বিভিন্ন অংগ প্ৰত্যক্ষ পৰিয়ালসমূহ ধৰ্মীয়, অৰ্থনৈতিক, ৰাজনৈতিক আদিয়ে সহায় কৰে। সামাজিক সংৰচনাৰ এই অংগসমূহে নিজাববীয়াকৈ কিছুমানে স্থায়িত্বতা বজাই ৰাখে আৰু প্ৰত্যেকটো অংগৰ নিজা নিজা স্থায়িত্বতাৰ জৰিয়তে সামগ্ৰিকভাৱে সমাজৰ সংৰচনাত্মক স্থায়িত্বতা সম্ভৱপৰ হৈ উঠে। চোৱা তাৰপিছত পইণ্ট অৰ্থাৎ কুৱেশ্যনটো চোৱা, সামাজিক প্ৰতিমান ইয়াৰ বিষয়ে চমুটো কালি খেলি এনেদৰে লিখিবা, সৰ্বসাধাৰণে বা সমূহৰ সদস্যবৰ্গই আশা কৰা যিবোৰ আচৰণ বা কৰ্মৰ নীতি সেইবোৰক সামাজিক প্ৰতিমান বুলি কোৱা হয়। অৰ্থাৎ সামাজিক প্ৰতিমান এনে কিছুমান নীতি নিয়ম যিবোৰৰ ভিত্তিত মানুহে নিজৰ আচৰণ আৰু কাৰ্য নীতি নিৰ্ধাৰণ কৰি লয়। সমাজত ব্যক্তি সম্পাদনা কৰা প্ৰতিটো কৰ্মৰে মানদণ্ড আছে। কিছুমান নিৰ্ধাৰিত নীতি নিয়মৰ মাজেদি সম্পাদনা কৰা বাবেই কৰ্মৰ মানদণ্ড থকাটো স্বাভাৱিক কথা। ইয়াৰ বাবে কিছুমান কৰ্মক নিৰ্দেশিত আৰু আন কিছুমান কৰ্মক প্ৰতিষেধ কৰা হয়। উদাহৰণস্বৰূপে পিতৃ মাতৃৰ নিৰ্দেশ মানি চলা, সৎ চৰিত্ৰবান হোৱা আদি সমাজৰ বাবে নিৰ্দেশনাত্মক কৰ্ম। আনহাতে ৰাগেল দ্ৰব্য সেৱন কৰা, চুৰ কৰা আদি সমাজৰ বাবে প্ৰতিষেধাত্মক কৰ্ম। সমাজ পদ্ধতিত সামাজিক সমূহৰ গ্ৰহণ কৰা কৰ্মত এই মানদণ্ডই হৈছে সামাজিক প্ৰতিমান। প্ৰতিমানৰ ওপৰত ভিত্তি কৰি সমাজ বৰ্তি থাকে। প্ৰতিমানহীনতাই সমাজক উশৃংখল কৰি সমাজ জীৱন বিপন্ন কৰি তোলে। প্ৰতিমানৰ ওপৰত ভিত্তি কৰিয়েই ব্যক্তিৰ পাৰস্পৰিকভাৱে সম্বন্ধ খাই থাকি নিজৰ নিজৰ দায়িত্ব আৰু কৰ্তব্যসমূহ পালন কৰিবলৈ সমৰ্থ হয়। লোকচাৰ, জনতিৰ জনৰীতি আদি বিভিন্ন ৰূপত প্ৰতিমান বৰ্তি থাকে। তাৰপিছত কুৱেশ্যনটো চোৱা, সমুদায়। সমুদায় মানে এনে এটা জনসংখ্যা যিটোৱে ভৌগোলিক অঞ্চলত জীৱন নিৰ্বাহৰ কিছুমান উমৈহতীয়া অৱস্থাৰ ওপৰত প্ৰায় সমভাৱে নিৰ্ভৰশীল জীৱন যাপন কৰে। গতিকে সমুদায় এটা আঞ্চলিক সমূহ, একোটা অঞ্চলত স্থানীয়ভাৱে ওচৰ ওচৰকৈ বসবাস কৰি থকা জনসংখ্যালৈ সমুদায় গঠিত হয়। এনে আঞ্চলিকসমূহে সাধাৰণতে কিছুমান উমৈহতীয়া প্ৰাকৃতিক, সামাজিক, অৰ্থনৈতিক অৱস্থা আৰু সংগঠনৰ ওপৰত প্ৰায় সমভাৱে নিৰ্ভৰশীল হৈ জীৱন যাপন কৰিবলগীয়া হয়। এই অৱস্থাবোৰ হ'ল নদ নদী, বাট পথ, পানীৰ যোগান, স্বাস্থ্য ৰক্ষা, অৱসৰ, বিনোদন ইত্যাদিৰ ওপৰত অঞ্চলটোৰ প্ৰত্যেক পৰিয়াল তথা ব্যক্তিয়ে নিৰ্ভৰশীল কৰিবলগীয়া হয়। এইদৰে প্ৰায় সমভাৱে নিৰ্ভৰশীল হৈ জীৱন নিৰ্বাহ কৰিবলগীয়া হয় বাবে তেনে জনসংখ্যাৰ মাজত এটা সামূহিক বা পাৰস্পৰিক আত্মীয়বোধ গঢ়ি উঠাটো স্বাভাৱিক হৈ পৰে। সেইবাবে যিকোনো সম্প্ৰদায়ৰ মাজত আমি ভাৱ এটা প্ৰভাৱিত হৈ থাকে। আমাৰ গাঁও, আমাৰ স্কুল আদি মনোভাৱেৰে আমি ভাৱ বা সামূহিক আত্মীয়বোধৰ পৰিচয় দিওঁ। ওপৰৰ আলোচনাৰ পৰা আমি সমুদায়ৰ কিছুমান বৈশিষ্ট্য পাওঁ। ভৌগোলিক অৱস্থা যেনে জীৱন নিৰ্বাহৰ বাবে উমৈহতীয়া অৱস্থা বা সমূহিক আত্মীয়বোধ। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিয়া, লাইক কৰি দিয়া, কমেণ্ট কৰা আৰু শ্বেয়াৰ কৰা। কোনটো ভিডিঅ' এতিয়া আগতে লাগে তোমালোকে কৈ দিবা। বহুদিন ধৰি ছ'চিয়লজিৰ ভিডিঅ' দিয়া নাছিলোঁ, আজি দি দিলোঁ। গতিকে আজি যদি ছ'চিয়লজিৰ ভিডিঅ'টো পাই যোৱাত অহাকালি হিষ্ট্ৰী বা অন্যান্য বিষয়ৰ ভিডিঅ' পাই যাবা। গতিকে আমি এদিনত এটাকৈ ভিডিঅ' আপলোড দি থাকোঁ। যদি দুটাকৈ দিব পাৰিলোহেঁতেন দিলোঁহেঁতেন। ধন্যবাদ চোৱা, ইয়াকম ভিডিঅ'টো চোৱাৰ বাবে।